মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ তোমালোকৰ ক্লাছ ছিক্সৰ ইংৰাজী পাঠ্যপুথিৰ শেষৰ ফালে 105 নং পৃষ্ঠাত এটা অংশ দিয়া আছে, পেছেজেছ ফৰ লিচেনিং বুলি এটা অংশ দিয়া আছে। বোলাচোন আমি কি কি পেছেজ দিয়া আছে সেইখিনি পঢ়োঁ। প্ৰথম আছে কনকলতা বৰুৱাৰ বিষয়ে। কনকলতা বৰুৱা ৱাজ এন ইণ্ডিয়ান ফ্ৰীডম ফাইটাৰ ফ্ৰম আছাম। শ্বি ৱাজ শ্বুট ডেড হোৱাইল লিডিং এ প্ৰচেশ্যন বিয়েৰিং দ্য নেশ্যনেল ফ্লেগ ডিউৰিং দ্য কুইট ইণ্ডিয়া মুভমেণ্ট অফ 1942। তাৰপিছত আছে কুশল কোঁৱৰ, আমি অসমীয়াত যে কুশল কোঁৱৰ বুলি কওঁ। কুশল কোঁৱৰ ৱাজ এ ফ্ৰীডম ফাইটাৰ। হি হেপেণ্ড টু বি দ্য অনলি মাৰ্টিয়াৰ ইন ইণ্ডিয়া হু ৱাজ পুট টু ডেথ ডিউৰিং দ্য লাষ্ট ফেজ অফ দ্য কুইট ইণ্ডিয়া মুভমেণ্ট 1942-43। তৃতীয়তে দিয়া আছে মহাত্মা গান্ধীৰ বিষয়ে, মোহনদাস কৰমচান্দ গান্ধী। এইটো মহাত্মা গান্ধীৰ সম্পূৰ্ণ নাম। মোহনদাস কৰমচান্দ গান্ধী, বেটাৰ নোন এজ মহাত্মা গান্ধী, ৱাজ দ্য লিডাৰ অফ দ্য নেশ্যনেলিষ্ট মুভমেণ্ট ইন ইণ্ডিয়া লিডিং টু ইটছ ফ্ৰীডম ফ্ৰম ব্ৰিটিছ ৰুল। দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ লঞ্চড এট দ্য বম্বে ছেশ্যন আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ মহাত্মা গান্ধী। ইট ৱাজ এন ইম্পৰ্টেণ্ট লেণ্ডমাৰ্ক ইন ইণ্ডিয়াছ ষ্ট্ৰাগল ফৰ ফ্ৰীডম। তাৰপিছত আছে ভগৎ সিঙৰ বিষয়ে, আৰু একেবাৰে শেষত সৰোজিনী নাইডু। ভগৎ সিং ৱাজ এন ইণ্ডিয়ান নেশ্যনেলিষ্ট। হি ইজ কনচিডাৰ্ড টু বি ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ৰিভলিউচনেৰিজ অফ দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স মুভমেণ্ট। হি ইজ অফেন ৰেফাৰ্ড টু এজ শ্বহীদ ভগৎ সিং। সৰোজিনী নাইডু ৱাজ এন ইণ্ডিয়ান নেশ্যনেলিষ্ট এণ্ড পইট। শ্বি ৱাজ এ ফলোৱাৰ অফ মহাত্মা গান্ধী এণ্ড ফোট ফৰ দ্য এটেইনমেণ্ট অফ স্বৰাজ। হাৰ কালেকশ্যন অফ পয়েমছ আৰ্ণ্ড হাৰ লিটাৰেচি ফেম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিল। এইটো তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ শেষৰ ফালে 105 নং পৃষ্ঠাত এটা অংশ তোমালোকৰ কিতাপত দিছে। সেইটোৰ নাম দিছে পেছেজেছ ফৰ লিচেনিং। তাত এই 5টা বিশেষ ব্যক্তিৰ বিষয়ে দিয়া আছে। প্ৰথম আছিলে কনকলতা বৰুৱা, তাৰপিছত কুশল কোঁৱৰ, মোহনদাস কৰমচাদ গান্ধী, ভগৎ সিং আৰু সৰোজিনী নাইডু। এইখিনি তোমালোকে তোমালোকৰ পাঠ্যপুথিখন উলিয়াই আৰু ভিডিঅ'টো চাই পেলাই পঢ়িবলৈ যত্ন কৰিবা। থেংক ইউ।